বিচাৰি Tinisukia defile a surang tailor birute, Tinisukia Roki Rovijan Solil or Tinisukia Rokiro of Hijano, Job Doctor as a Brihat Porimanor, Surang Tail Hohosarikon Koi Tankar, Tinisukia, Sripuria, Toka, Messrs, Gogo Brothers Filling Station Namoreta, Tel Liput of Hijan Solai, Job Doctor Hose Brihat Porimanor, a Telkini, our Taylor Tankar, our Digbos Tito, Oil IOC Pora, Tinisukia, Rail Bibagolo, Hot Tankar, Messrs, Gogo Brothers Filling Station Namoreta, Tel Liput Rokai, Drama, Tel Boratoka Homote, Aroki Tankar. জব্দ কৰিছে তেলখিনি ইতিমধ্যে ঘটনাস্থলীৰ পৰা সুধাপোছাৰ বাবে টেংকাৰৰ টেংকাৰকেইখনৰ চালক মেছৰ্স গগৈ ব্ৰাদার্স ফিলিং ষ্টেচন নামৰ তেল ডিপোটৰ মালিক হয় এজন স্থানীয় যুৱকক আটক কৰিছে আৰক্ষীয়ে ৰেউয়ৰ কোনবা জড়িত আছে যি নেকি ৰিসিভ কৰিলৈ আৰু অন্য হেৰি আৰু অন্য ডিপোলৈও অহা তেলটো কাটি লৈ আহে ড্ৰাইভৰে মনে মনে কাটি লৈ আহি ইয়াত আনলোড কৰে আৰু যেহেতু এটা ডিপোৰ আপোনাৰ যিটো সার্টিফিকেট থাকে সার্টিফিকেট মতে আইওসি তেওঁলোকৰ ইয়াত টেংকি থাকে তেলটো টেংকি থাকে কিব পাৰে তেওঁলোকে এনেকুৱা প্লাষ্টিকৰ গিলানত সাইডত তেল ৰাখিব নোৱাৰে গতি সেইটো এটা আহিলে ইয়াৰ পিছতে তেওঁলোকে আপোনালোকৰ সন্মুখতে সেই পাইপডাল লুকুৱাই দিছিল যিডাল পাইপ বাউণ্ডেৰী সিপাৰে পেলাইছিল লুকুৱাই দিছিল পিছত আকৌ আমি চাৰ্জ কৰি আকৌ ৰিকভাৰ নিৰুদিকক কলিয়ৰীৰ লগতে বহুকেইখন বিদ্যালয়